কবিতাৰ শিৰোনাম অদৃশ্য কিহবাই মোক যেতিয়া প্ৰচণ্ড গতিত ঠেলি লৈ গৈ থাকে। অদৃশ্য কিহবাই মোক যেতিয়া প্ৰচণ্ড গতিত ঠেলি লৈ গৈ থাকে, মই উভতি চাওঁ মোক টানি থকা শিকলিডালৰ আৰম্ভণি বিচাৰি। কিজানিবা শিকলিডাল বান্ধি থোৱা আনডাল শিকলি ছিগি যায়, কিন্তু শিকলি নিছিগে সহজে। শিকলিৰ আনটো মূৰত আছে শুকান গছৰ ৰস শুহি শুহি জীয়াই থকা শিপাগুচ্ছ। অদৃশ্য কিহবাই মোক যেতিয়া প্ৰচণ্ড গতিত ঠেলি লৈ গৈ থাকে, মই বিচাৰি ফুৰোঁ মই উপঙি গৈ থকা অদৃশ্য নাওখন। নাওখনৰ এটা মূৰৰ শিকলিডালত জোৰা দিয়া থাকে আন এখন নাৱৰ পাল, যি শূন্যত উপঙি উপঙি গৈ থাকে, বতাহ, জুই, পদাৰ্থ আৰু শূন্যৰ পৰা শক্তি বিচাৰি। অদৃশ্য কিহবাই মোক যেতিয়া প্ৰচণ্ড গতিত ঠেলি লৈ গৈ থাকে, মই সন্মুখলৈ চালে দেখোঁ অতীতক আৰু পিছফালে চালে বৰ্তমানক। মই সন্মুখলৈ চালে দেখোঁ অতীতক আৰু পিছফালে চালে বৰ্তমানক। আৰু মই য'ত উপঙি আছোঁ সেয়া ভৱিষ্যতৰ উপঙা দীঘল দলং। দিনে দিনে বহলি বহলি আঁতৰি গৈ আছে মোৰ পৰা মোৰ ভৱিষ্যত। অদৃশ্য কিহবাই মোক যেতিয়া প্ৰচণ্ড গতিত ঠেলি লৈ গৈ থাকে, মোৰ অতীত, বৰ্তমান আৰু ভৱিষ্যত মোৰ পৰা আঁতৰি গৈ থাকে। দ্বিতীয়টো কবিতাৰ শিৰোনাম ভয়। বৰনৈৰ সিপাৰে থকা নীলা পাহাৰখনৰ ছয়াময়াবোৰৰ মাজতে লুকাই থাকে ভয়, মোৰ ভয়। মই ভয় খাওঁ। কিদৰে বাৰু লুকাই থাকোঁ নিজৰেই মাজত, নিজৰেই ভয়ৰ মাজত। মোক দেখিলেই মোৰ দেহৰ ছাঁৰ পিছে পিছে যে দৌৰি আহে ভয়, আৰু আঙুলিবোৰৰ ফাকেৰে মোৰ চকুলৈ ঢাপলি মেলে। ভয় বিয়পি পৰে মোৰ চকুৰ কোণবোৰত। চকুত ভয়, দেহত ভয়, ভয় সৰ্বত্ৰ। চকুত ভয়, দেহত ভয়, ভয় সৰ্বত্ৰ। মই সানমিহলি হৈ যাওঁ ভয়ৰ সৈতে। এসময়ত মৰসাহ গোটাই নৈ পাৰ হৈ, পাহাৰ পাৰ হৈ, পাহাৰৰ ছয়াময়াবোৰ পাৰ হৈ মই ঘোষণা কৰোঁ, ময়েই সেই ভয় যাক মই ভয় কৰোঁ। ময়েই সেই ভয় যাক মই ভয় কৰোঁ। বজাৰত শামুক। বজাৰবোৰত সেইদিনা আছিল নিলামৰ দিন। বজাৰ ঘূৰিলোঁ, দেখিলোঁ নিলামৰ নীতি আৰু দুৰ্নীতি। উভতনিৰ বাটত মোৰ পিছে পিছে আহিছিল এটা শামুক। শামুকটোৱে মোক দেখি ক'বলৈ ধৰিলে, বজাৰবোৰৰ বাট বৰ পিছল। গাত যদি নাই শকতি, গাত যদি নাই ধনৰ বল, বজাৰত এদিন তুমি নিজেই নিলাম হৈ যাবা। মই ভাবিবলৈ ধৰিলোঁ, বজাৰত বজাৰবোৰৰ যুঁজ নে বজাৰ আৰু মানুহৰ যুঁজ, নে মানুহে মানুহৰ অসমান যুঁজ। বজাৰত বজাৰবোৰৰ যুঁজ নে বজাৰ আৰু মানুহৰ যুঁজ, নে মানুহে মানুহৰ অসমান যুঁজ। দুই মহৰ যুঁজত বিৰিণাৰ মৰণ পিছে সকলোতে। এইটো কবিতাৰ শিৰোনাম মোক আমাক মূৰ্খ বুলি ভাবে। মাটি কাটি আঁকি থোৱা পথচিহ্নবোৰত তামোলৰ ৰসেৰে পিকাই পিকাই তেওঁ কিছুমান বিক্ষিপ্ত ৰং বিয়পাই দিলে। আমি সুধিলোঁ, কেলেইনো কৰিলে এনেকুৱা? মোক আমাক মূৰ্খ বুলি ভাবে, সহজ সৰল গাঁৱলীয়া মানুহ বুলি ভাবে। সেয়ে মহানগৰবোৰলৈ আমাৰ এই কথা ক'বলৈ ওলাই যায়, অথচ পূৰণ কৰে নিজৰ মধ্যবিত্তীয় স্বাৰ্থ। মোৰ আমাৰ নামত মুখত লৈ ঘটি আনে টকা, অথচ নিজৰ জেপ গৰম কৰে। মোৰ আমাৰ নাম মুখত লৈ ঘটি আনে টকা, অথচ নিজৰ জেপ গৰম কৰে। আমি মূৰ তুলি মানুহজনলৈ চালোঁ, শৰীৰৰ বলিৰেখাবোৰে ক'বলৈ ধৰিলে, শত সহস্ৰ দিনৰ পৰা কিছুমান মানুহে মানুহৰ সমূহক ঠগি অহাৰ কাহিনী।
শেষৰটো কবিতাৰ শিৰোনাম ভালপোৱাৰ কবিতা 1। সেমিকি থকা চকুহাল চাই থাকোঁতে মনত পৰিল, বিলত মাছ মাৰি থাকোঁতে বোকা গছকি পাৰ হৈ যোৱা কলাফুল দুটা। সেই আবেলি টোপনিত জাপ খাই থকা চকুহালি ৰ'দত শৰীৰ ভাঙি বৈ অহা ঘামৰ চিটিকনি। সেমিকি থকা চকুহালে মোলৈ মূৰ তুলি চালে, হাত দুখন মেলি দিলে মোৰ কোলাত উঠিবলৈ। পাহাৰৰ শিখৰত আমি য'ত ৰৈ আছিলোঁ, তাতেই এদিন জ্বলাই দিছিলোঁ মই সকলোতকৈ ভালপোৱা শৰীৰটো। ভালপোৱাৰ কবিতা 2। ইজনে সিজনৰ মুখ চাওঁ দাপোনত, দাপোনত সময়ৰ অলেখ ক্ষতবিক্ষত দাগ। চিন-চাব নাইকিয়া হৈ গৈছে প্ৰাচীন পল অনুপলবোৰৰ। অতীততে ধুঁৱলি কুঁৱলীতে ইজনে সিজনৰ সংগ হেৰুৱালোঁ। থমকি ৰৈছে ভালপোৱা, থমকি ৰৈছে অতীত আৰু ভৱিষ্যতৰ ক'লা বগা শব্দবোৰ। থমকি ৰৈছে ভালপোৱা, থমকি ৰৈছে অতীত আৰু ভৱিষ্যতৰ ক'লা বগা শব্দবোৰ। আমাৰ শৰীৰ আমাৰ লগত নাথাকে, আমাৰ শৰীৰ আমাৰ লগত নাথাকে, আমি সকলো ভাড়ালৈ লোৱা শৰীৰ। আমাৰ শৰীৰ আমাৰ লগত নাথাকে, আমি সকলো ভাড়ালৈ লোৱা শৰীৰ। ধন্যবাদ।